তোমাৰ বাবে জীয়াই উঠা প্ৰেমৰ ধূলিকণা আজি কাঞ্চনজংঘা। কিমান আৰু তলখৰা শেৱালি হৈ তোমাক জমি জমি দূৰণিৰ পৰা ৰ লাগি চাম, কিমান আৰু ফাগুনে মুক্ত ভৱনতা খুলি হাঁহিব তুমি আহিবা আহিবা বুলি। এদিন আহি চাই যাবাচোন পাৰিলে মোৰ প্ৰেমবোৰ কিদৰে তোমাৰ সান্নিধ্যত জীয়াই উঠিব খোজে। তুমি ৰং ভাল পোৱা বুলিয়েই যে মই ফাগুনৰ উচ্চতাৰ শেষত শিমলু হৈ ফুলো, তথাপিও তোমাৰ প্ৰিয়জন হ'ম জানো, গতিকে এক পক্ষীয় প্ৰেমিক হৈ কি পাম কোৱা। ভাল লগাবোৰ বেয়া লগা উপেক্ষাবোৰ প্ৰতীক্ষা হোৱাৰ বাহিৰে যিদৰে তোমাৰ খন্তেকীয়া হাঁহিবোৰত মই প্ৰেমত পৰিছিলোঁ, ঠিক সেইদৰে যদি তোমাৰ অৱহেলাত যদি ঘৃণা উপজাব পাৰিলোঁ হয় আজি মই তোমাৰ দৰে চাগে হাঁহি থাকিলোঁ হয়। কিন্তু যেতিয়াই মোৰ দুচকত তোমাৰ হাঁহিবোৰ জীয়াই উঠে তেতিয়াই তোমাৰ বাবে জীয়াই তোলা ঘৃণাবোৰৰ মৃত্যু ঘটে। গতিকে নিশাবোৰ তোমাৰ হওক, তীক্ষ্ণ কলমৰ চিয়াহে টুটি যাওক তোমাৰ প্ৰেম মোৰ কবিতাৰ শব্দত, সেইবাবে মই আজিও এক পক্ষীয় প্ৰেমিক।